Hai dosto, welcome mulu kan blog lo ini. Hari ini mau nonton gari, mana dap nim, atau dap jadi itu bepa koro, atau ya sab, lagi cah dap lo ilu so. Aye, so itu ya dap loi, atau dap bisa bukan ya, atau dari itu mau putih tahu aisyah sah, logornya. Aisyah itu kan itu selip aja, atau dada mau gaikon sah itu, kenapa lagi sih gaikon? Halal aisyah boleh gaikon, mana kiri road bukan kan ya, banyak seperti itu, atau kamu kau boleh kaya sah mau gaikon? Kenapa lagi sih gaikon? Mazhab boleh kau kata-kata dua apa? Bolok amat dayu sih bolok. Malai, malai, ini malai. Dia pipe, saya dia pipe di boleh ibu. Pipe, pas oke, off. Hari ini makhluk lain boleh gak bisa buat? Ya makhluk lain itu. Jadi tuh kayak halu pay, kisahnya mana pani tuh mana halu napa ya, makhluk kayak halu pay. Hari ini makhluk leh dulu, halu leh. Mas, hari ini mau di dimu tekerok. Mereka bapak kita tim pani thakat tapkau boleh tekerai, hei sih. Mau gaya su gaya su loh, tekanu kipu kan ya? Pura tapi ya sedih aja. Kenapa lagi sih pani? Hah? Masa? Mereka apa? Pani khalu ya, ini ke dap khabo? Molo nih sih, dap tuh saya loh. Halo. Hari ini lagi sih nari kolo. Ini ke rata bapak kamu kuliah punya, nah, mana, ekulah kuliah punya. Hari guna itu air piah hot mana dap petak. Juna naikol sini pai naikol le pani khabo. Naikol nak khabo. Tiga sah. Aro kami kui supulok dayu. Khali bo nala ke putar mal na. Khali pani ya sih. Ya sab. Naik guna ini sih. Berjano na. Hei hei dia paling kui pai suai. Paling kui dahi mau ya tim medical tim. Aro Aro di ini metamu aro baidu, kata wathai palagil, mana ki mua ya makon kini ulai dia silo, ulai dia ute ini bakon tu dile, aro bot popito posto hoi, aro ebelak haron ta yati kili yus kui bo eise, kino tothabi ze metamu mana yus kui se, kino bohut palagil, aro aptalo ke komento tona poson, aptalo kino palagil a, palagil kino metamu. Oh ya, hi ya hi, tiada zaygut palu aye. Tiada zaygut tu dap lagi ya, teksnya. Dap kaki yang slow. Ada ya, dap kaki slow. Patla makon lagi. Ayah ulai kalau patla makon. Naya. Team itu fight. Oke. Ini dia dap loh ini sih, mau dukar atau tim dap? Kalau dukar atau mau gue ya so, dap di bawah kan? Bahut gari, jago dah. Bahut gari. Kau kalau sama Malik jam? Malik jam? Sama Malik ke naik, kau kau gue sih dap. Dap kau Malik jam kau kau gue sih.
Belakor kau sih, gue kayak mau awalan darak di bawah itu, mau gue ya so darak di bawah kan ya, itu banyak korom, itu karena mau di bawah itu, awalnya kali tel di bawah mau kau sih ke malingnya, gimana sih himan dia kapuna gay lagi sih, ya darak di situ sih, pani bersih saya lagi, atau malah itu lebih kom lagi. Ini mana mau disuruh lo? Ini adalah naik untuk kali di bola ibu mau aku dapat nih bola ibu. Nah dapat di sini lo, kalau dapat tuh katanya sah sunah kalau ke sah. Mana ke bayar ibu lo? Ya ini cuma. Kalau di sini ke, tadi aku mana sih kasih suah? Allah bayar paniya sih. Mana kapur di lo? Iya ঠিক আছে মই আৰু এটা কাটো আৰু এটা কাটিলো কিন্তু এটো ভালে ওলাইছে সব আপোনালোকে মই এতিয়া এটোকে দিব গৈ আছো মই গৈ আছো দোকানী জনক দিব কানে আমাৰ মানে কি বেকাই দোকানী কিন্তু কোনো তেখেত নাই মই গৈ আছো পিছফালে এটা পিছফালেও থাকে পিছফালে গৈ আছো মই দিব কানে মই একদম পার্মানেন্ট কাস্টমার আৰু বহুত বিজি হৈ থাকে দোকানত গতিকে দোকানতে গৈ আছো বোলো এদিকে যে মাল লৈ গৈ আছে সব দোকান লৈকে মই দি দিছো আমাৰ পাটনা মানে বন্ধু দেখুৱা মই দাখন আনো কৈ দাখন আনি কাটি দিব লাগিব যেহেতু মাখনটো মই ওলাই দিব লাগিব সেইকাৰণে কাটি দিব লাগিব Aku mau jalan ke bawah. আৰু ময়ো বৰ্তমান গৈ আছো এতিয়া দাবাইলো এইখন দোকানত আৰু এই দাদাহেতা মোক গাইখন খুব চাই আছে মই তেওঁলোকৰ ওচৰত গৈ আছো বলক মই তেওঁলোকক গ্ৰাহক কথা সুধিম আৰু শুনি পেলাই কি উত্তৰ দিয়ে মই চাচা মোক গাইখন চাই আছিলে ন কেনেকুৱা লাগিছে গাইখন ভালে সেইটোৱে আমি কৈ আছো মালিকক দেখাই আছে নেকি সেই মোক গাড়ীখনৰ কথা কৈ আছে আৰু তেওঁলোককো মোক সুধো গাড়ীখন কেনেকুৱা লাগিছে আৰু বিহু কেনেকুৱা গৈছে বিহু ভালে গৈছে ভালে গৈছে ক'ৰবাত প্ৰগ্ৰাম চাব গ'লে না হয় বছৰ আমাৰ নকলাত নকলাত চালে চালে তেখেতে যিহেতু আমাৰ ৰঙালী বিহু গৈছে বুলি ক'লে বহুত বিখ্যাত হয় আৰু চালে তেখেতে আৰু তেখেতে মোৰ ডাব এটা দিওঁ চাচাহঁতে মোৰ ওচৰত আহি চাইছে এই গাড়ীখন চাওক আপোনালোকে মানে মই মাখনখিনি ওলাই দিব লাগিব দাদাক আৰু যিহেতু মই মাখন খাওঁ বহুতে ভাল পায় হৈ গ'ল এতিয়া মই দাদাক দিব গৈ আছো বোলক
লৈ পলে মই দাদা দিব গৈ আছো আৰু দাদা যেতিয়া মাখন খাই ভাল পায় কি আছে দাদা লোক হ'ব আইছো দাদা দাগ দি কৈ আহোতে আমাৰ বাইদেউ ৰখি আছিল তা খাব গলে বাইদেউ দাগটা খাম বুলি কৈছে আৰু মই ভাবিলোঁ কি ভাল স্পেচিয়েল দাগটা দি দিম এটা ডাঙৰ শকত কয় মানে এটা ভাল স্পেচিয়েল দি দিম আৰু বাইদেউক মই সুধি লওঁ মাখনটো অলপ পাতলাকৈ দিম নে অলপ দাঁত হোৱাকৈ দিম অলপ দাঁত হোৱাকৈ দিব লাগিব মই কৈছিলে স্পেচিয়েল চাই দিম আৰু মোৰ হাতত বেছি নাই দুই তিনিটা মানে আছিলে বাইদেউক এটা দি দিওঁ অলপ আমি বাইদেউ দাঁতটো কাটি কুটি দিওঁ বাইদেউক এয়া মই বাইদেউক দিলোঁ মাখন হয় আৰু ষ্ট'ৰ দিব লাগিব মই দাঁতটো কাটি দিওঁতে সুধিলোঁ ফালি দিব লাগিব নেকি মাখনটো ওলাই দিব লাগিব নেকি বাইদেউ ক'লে কি নালাগে নালাগে যিহেতু আৰু বাদ দিলোঁ আৰু আমি গৈ আছোঁ আগত অলপ আহি পালোঁ আহি আৰু ৰেলগেটো পাৰ হৈ আহিলোঁ আহি পেলাই মই দাদা এজনক দিব ওলাইছিলোঁ আৰু চাওক সম্পূৰ্ণ ইয়াত একদম বেয়া বেয়া হৈ গ'ল আৰু বেয়া ওলায় যেনিবা সেইটো হতে দুটা হৈ গ'ল দুটা হৈ গ'ল আৰু কাটো চাওঁ এতিয়া কাটি কি ভাল ওলায় আৰু চব কিমান সোপা কাটিলোঁ দেখিছে চব একদম বহুত কাটিলোঁ আৰু লৈ গ'ল এতিয়া পানীও লৈ গ'ল মাখনো ওলাই দিলোঁ আৰু আছে বেচিবৰ কাৰণে মানে দিনৰ দিনটো লাগি যাব পেলাব লাগিব মই এতিয়া এয়া কাৰ্টনত ধুৱাই ল'ম দেখিছে কাৰ্টনত ধুৱাই কৈ পেলাই দিমগৈ কিমান হ'ব চব ভৰ্তি হৈ গ'ল আৰু এবাৰ আহিব লাগিব মানে আৰু এবাৰ ভৰাই কৰি নিব লাগিব এইবিলাক কাৰ্টনত ভৰাই লৈ আহিলোঁ চাওক আপোনালোকে সেয়া দেখিছে এইবিলাক ঠাণ্ডা দিনত বহুত ধুনীয়া ফুৰি হয় আৰু আমাৰ এই ফুৰাই লৈ যাবগৈ ঘৰলৈ এতিয়াৰ পৰা শুকাই থ'ব আৰু তেতিয়া ঠাণ্ডা দিনত কামত আহে আৰু মই দি দিলোঁ এক কাৰ্টনত ভৰাই আনি দি কৈ আহি বাইদেউ দোকানত চাহ খাব সোমালোঁ আৰু বাইদেউৱে মোক ক'লে কি মানে গাড়ীখন বহুত বেলেগ পচন্দ খাইছে কথাই পচন্দ খাইছেনে বহুত ভাল লাগিছে বোলে গাড়ীখন আৰু বাইদেউক মই কিনো ধন্যবাদ দিম আৰু ধন্যবাদ দিছোঁ আৰু লগতে ৰঙালী বিহু শুভেচ্ছা জনাইছিলোঁ বাইদেউক আৰু আপোনালোকে আশীৰ্বাদ কৰক বাইদেউ যাতে আৰু আগুৱাই যাব পাৰে জাগি টাউনতে চাহ দোকান দি খাই আছে বাইদেউ আমি চাহ খাই যামগৈ আৰু মানে দিনৰ দিনটো লাগিব আপোনালোকে শেষলৈকে চাই থাকিব ভিডিঅ'টো এয়া পাঁচটা তাপ হাৰিয়ানা কাপোৰ দোকানত দিম মই আৰু দোকান আৰু কেইটা আছে চাহ আৰু বেছি নাই আৰু চাৰিটা আছেগৈ এয়া মই এতিয়া হাৰিয়ানা কাপোৰ দোকানত দিম থাকে আৰু ন হয় নেকি ভালে সেয়া জৈন হোটেলত দিলোঁ আৰু বেছি বেছি পাঁচটাই আছিলে পাঁচ পিচ দি দিলোঁ লাষ্ট টাইমত আৰু আপোনালোকে চাওক গাড়ীত মোক নাই আৰু তাত দেখিছে খালী হৈ গৈছে মাত্ৰ এটা এটা খাবৰ কাৰণে ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লগতে ছাবস্ক্রাইব কৰি দিব আকৌ লগ পাম নতুন ভিডিঅ' লৈ বাই জয় হিন্দ।